দোকানৰ নাম হৈছে ৰামধেনু ইয়াত সকলো ধৰণৰ অনলাইন কাম চলে আৰু আপুনি লোকে ইয়াত আহিব খুব ধুনীয়াকৈ কাম কৰি দিয়ে আপোনালোকক মই দেখাই আছো আপুনি লোকে ভিডিঅটো চাই থাকক এই আপুনি লোকে ভিডিঅৰ মাজত দেখাই পাইছে এইটো হ'ল আমাৰ নগাঁও মণ্ডল অফিচৰ লগত ৰামধেনু দোকান ইয়াত সকলো ধৰণৰ অনলাইন কাম হয় ইয়াত দেখাই পাইছে ভিডিঅ'ৰ মাজত ইয়াত কাম চলি আছে ইয়াত চাই লওক স্ক্ৰীণৰ মাজত কাম চলি আছে সকলো ধৰণৰ অনলাইন কাম চলে ইয়াত আপুনি লোকে দেখাই পাইছে ভিডিঅ'ৰ মাজত এভ্ৰিথিং কাম ইয়াত চলে অনলাইন অনলাইন ইয়াত কি কি কাম চলে দাদা ইয়াত আপোনাৰ চৰকাৰী চাকৰি যিখিনি ওলাইছে সেইখিনি চৰকাৰী চাকৰি গোটেইখিনি কৰা হয় লগতে আপোনাৰ যিখিনি মাটি বাৰী কাম যিখিনি মাটি বাৰী মানুহৰ যিখিনি সমস্যা আছে সেই সমস্যা গোটেইখিনি আমি সমাধান কৰি দিওঁ মাটি বাৰীৰ যিখিনি কাম আছে সকলো কৰি দিওঁ লগতে আমাৰ ইয়াত এইটো জেৰক্স আমি 1 টকাকৈ দি আছোঁ লগতে প্ৰিণ্টাৰটো 1 টকাকৈ দিছোঁ যিখিনি সুবিধা যিখিনি মানুহৰ স্কুল কলেজৰ প্ৰজেক্ট ডিজাইনৰ কাম হয় গোটেইখিনি কাম আমি নিয়াৰিকৈ কামখিনি কৰি দি আছোঁ ঠিকে আছে দিয়ক আপোনাৰ নম্বৰটো মই স্ক্ৰীণত দি দিম যোগাযোগ কৰি ষ্টুডেণ্টখিনি সকাহ পাব যদি আমাৰ ইয়াত ৰামধেনুখনত যদি আহে সকলো সকাহ পাব আমি ইয়াত জেৰক্সৰ যিটো যিটো মাৰ্কেট ভেলু হৈ আছে এতিয়া 4 টকা 5 টকা আমি 1 টকাকৈ দি আছোঁ লগতে আমাৰ প্ৰিণ্টাৰটো যিটো খৰচ প্ৰিণ্টাৰটো এতিয়া বেলেগত শুনা পাওঁ যে 4 টকা 3 টকা 5 টকাকৈ লয় তো আমি সেইটো হিচাপত কি কৰিছোঁ ষ্টুডেণ্টছৰ কাৰণে বিশেষকৈ যাতে ল'ৰা ছোৱালীখিনি সুবিধা হয় সেইকাৰণে আমি তেওঁলোকৰ কাৰণে 1 টকাকৈ আমি প্ৰিণ্টাৰটো ৰাখিছোঁ জেৰক্স 1 টকাকৈ ৰাখিছোঁ লগতে যিখিনি অনলাইন আছে অনলাইনৰ সুবিধা আছে কলেজৰ প্ৰজেক্ট ডিজাইনৰ পৰা আৰম্ভ কৰি ভিজিটিং কাৰ্ডৰ পৰা আৰম্ভ কৰি ল'ৰা ছোৱালী ফৰ্ম ফিল আপ ৰেজিষ্ট্ৰেশ্যন বিশেষকৈ আহি থকা ডক্টৰ ইঞ্জিনিয়াৰ যিখিনি ছায়েন্সৰ ষ্টুডেণ্টখিনি আছে ডক্টৰ ইঞ্জিনিয়াৰ এপ্লাই কৰিব বিচাৰিছে তেওঁলোকে JEE নেট স্লেট সকলোখিনি অনলাইন আমি পাব আপোনালোকে সুবিধা পাব আহক আপোনালোকে সকলোৱে আহিব আমাৰ ৰামধেনুলৈ ডিজিটেল বাৰ্থ চাৰ্টিফিকেট প্লাছ আপোনাৰ মাটিৰ পাৰ্মিশ্যন কিনা বেচাৰ পাৰ্মিশ্যন মাটি সেইবিলাকো আমাৰ ইয়াত অতি সহজে কৰা হয় আপোনালোকে দেখাই পাইছে ভিডিঅ'ৰ মাজত দাদাই খুব ধুনীয়াকৈ বুজাই দিছে মোৰ ভিডিঅ'টো আপোনালোকে যিমান পাৰে ইমান শ্বেয়াৰ কৰক মোৰ ভিডিঅ'টো ভাল লাগিলে অৱশ্যে লাইক আৰু শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে পাহৰি নাযাব ছাবস্ক্ৰাইব চবৰ আগতে মোৰ ভিডিঅ'টো পাই থাকিব মই ভিডিঅ' আজি ইয়াতে কৰিলোঁ ধন্যবাদ।